ৰাতিপুৱা 4:30 বজাত ওলাই আহিছোঁ। ইয়াত ঠাণ্ডা, গা ধুৱাই উঠি অহাৰ কাৰণে আৰু বেছি ঠাণ্ডা লাগিছে। ভূটান চৌকি বা চৌকি ভাৰত আৰু ভূটানৰ মাজত এটি স্থান। এই স্থান বনভোজকাৰীসকলৰ মাজত বহুলভাৱে সমাদৃত আৰু বহুলভাৱে জনপ্ৰিয়। এই ভূটান চৌকি বা চৌকিত নৱেম্বৰ মাহৰ পৰা জানুৱাৰী মাহৰ ভিতৰত বহুলভাৱে বনভোজকাৰীসকল অহা দেখিবলৈ পোৱা যায়। শিলৰ মাজে মাজে বৈ যোৱা পানীৰ কোনো কোনো সুৰৰ মাজত বনভোজকাৰীসকলে নিজৰ আনন্দৰ সময়খিনি অতিবাহিত কৰে। আহক আমিও আজি এই সময়কণ এই ভূটান চৌকিৰ মনোৰম সৌন্দৰ্যাৱলীৰ মাজত অতিবাহিত কৰোঁ। আহক।